নমস্কাৰ বন্ধুসকল এছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ অহাকালি অনুষ্ঠিত হ'বলগীয়া গ্ৰেড 3 এক্সামৰ OMR আনসাৰ शीटখন কিদৰে ফিলআপ কৰিব লাগিব এটা ডেমো দেখুৱাম গ্ৰেড 4ৰ এক্সামত যেনেকুৱা ধৰণৰ আছিল ঠিক তেনেকুৱা ধৰণৰে হ'ব গ্ৰেড 3 টো আগতে যিবিলাক এক্সাম অনুষ্ঠিত হৈছিল OMR আনসাৰ शीटত তো তাত কোনো ধৰণৰ ফটো বা ৰোল নম্বৰ প্ৰিন্টেড নাছিল কিন্তু এই বছৰ এটো নতুন নিয়ম কৰিছে তাত ৰোল নম্বৰটো প্ৰিন্ট কৰাই থাকিব আৰু আপোনাৰ ফটোটো অলৰেডি থাকিব OMR আনসাৰ शीटত গতিকে ৰোল নম্বৰটো লিখিব নালাগে কিন্তু বাকিখিনি ফিলআপ কৰোতে সাৱধানে ফিলআপ কৰিব এইখিনি গোটেই প্ৰচেছটো দেখুৱাম আপোনাৰ যিখন OMR আনসাৰ शीट হ'ব ঠিক এনেকুৱা ধৰণৰ হ'ব ইয়াতে প্ৰথমতে এইফালে যেটো লেফট কৰ্নাৰ আছে ইয়াতে আপোনাৰ ফটোটো থাকিব তাৰ তলতে সিগনেচাৰটো থাকিব এইখিনিত ইয়াত পিছতে নেমটো প্ৰি প্ৰিন্টেড হয় ইয়াত নেমটো প্ৰিন্ট কৰা থাকিব আৰু ৰোল নম্বৰটো প্ৰিন্ট কৰা থাকিব ইয়াতে আপোনাৰ যেটো বুকলেট নাম্বাৰ হয় অৰ্থাৎ কোৱেশ্চন পেপাৰ যিখন থাকিব তাত এটা সিৰিজ নাম্বাৰ থাকিব সেই নাম্বাৰটো ইয়াতে এনেকুৱাকৈ ঘাট কিছুমান দিয়া থাকিব তো তাত এন্টাৰ কৰিব লাগিব সাপোজ আপোনাৰ যেটো বুকলেট সিৰিজ আছে সিৰিজটো 0 আছে তাৰ পিছতে ধৰক 3 1 2 4 5 এনেকুৱাকৈ আছে তো এনেকুৱাকৈ প্ৰথমতে যেটো কোৱেশ্চন পেপাৰত সিৰিজ থাকিব সেই সিৰিজটো ফিলআপ কৰি ল'ব আৰু ইয়াতে তলফালে এইখিনিত মই লিখা নাই ইয়াতে 0 ৰ পৰা 9 লৈকে থাকিব আৰু তাত যেটো 0 আছে তাত হেতু এনেকুৱাকৈ ডাৰ্ক কৰি দিব নেক্সট 3 ইয়াতে এনেকুৱাকৈ 0 ৰ পৰা 9 লৈকে থাকিব তাত যেটো থাৰ্ড পজিশনত থাকিব তাত 3 থাকিব 3 টো এনেকুৱাকৈ ডাৰ্ক কৰি দিব নেক্সট ইয়াতো তেনেকুৱাকৈ থাকিব তলফালে 0 ৰ পৰা 9 লৈকে তো ইয়াত যেটো 1 থাকিব 1 টো ডাৰ্ক কৰি দিব তেনেকুৱাকৈ এইখিনি বুকলেট নাম্বাৰটো ফিলআপ কৰিব লাগিব নাম্বাৰবিলাক ইয়াত লিখি ল'ব প্ৰথমতে যি থাকে আপোনাৰ কোৱেশ্চন বুকলেটত তো ইয়াৰ পিছতে তলফালে এইখিনি ডাৰ্ক কৰিব তাৰ পিছত ইম্পৰ্টেন্ট কথাটো হৈছে সেইদিনা বহুতে ভুল কৰিছিল এইটো সিৰিজ যেটো চাৰিটা থাকিব A B C আৰু D সিৰিজ থাকিব তাৰ পৰা আপোনাৰ বুকলেটখনত চাই ল'ব কোনটো সিৰিজ পৰিছে যদি A পৰিছে তেনেহলে ইয়াতে A লিখিব লাগিব আৰু এইফালে এটো A যেটো ঘাট থাকিব এটো ডাৰ্ক কৰি দিব লাগিব এনেকৈ ইয়াতে চাৰিটা ঘৰ থাকিব তো এইখিনি আনসাৰ शीटত দেখিবলৈ পাব সাপোজ যদি B আছে তেনেহলে ইয়াতে B লিখিব লাগিব আৰু B যেটো ঘাট থাকিব এটো B টো ডাৰ্ক কৰি দিব লাগিব ইয়াতে এনেকৈ চাৰিটা বক্স থাকিব ঠিক আছে যদি D সিৰিজ হয় D টো ইয়াত লিখি দিব দি পেলাই ইয়াতে D টো ডাৰ্ক কৰি দিব তেনেকুৱাকৈ এইখিনি হৈ গ'ল আপোনাৰ ৰোল নম্বৰ প্ৰি প্ৰিন্টেড থাকিব নেম থাকিব বুকলেট নাম্বাৰটো ইয়াত লিখিব এই ঘাটকেটাত লিখিব আৰু তলফালে ডাৰ্ক কৰিব সিৰিজটো ইয়াত যেটো সিৰিজ হয় এটো লিখিব আৰু এইফালে ডাৰ্ক কৰি দিব এইখিনি ফিলআপ কৰিব লাগিব ইয়াৰ পিছত আহিলে কোৱেশ্চন আনসাৰ বিলাক কিদৰে লিখিব লাগিব তো কোৱেশ্চন যেটো 100টা থাকিব গ্ৰেড 3 এক্সামত ইয়াতে সিৰিয়াল নম্বৰ দিয়া থাকিব 1 2 3 তেনেকুৱাকৈ আপ টু 100 লৈকে থাকিব একেবাৰে শেষত 100 থাকিব ঠিক আছে ইয়াতে সাপোজ 1 নম্বৰ কোৱেশ্চনটোৰ আপোনাৰ এনসাৰটো B টো কাৰেক্ট হয় তেতিয়ালে এই যেটো B ঘাট আছে এটো এনেকুৱাকৈ ডাৰ্ক কৰি দিব কমপ্লিটলি ডাৰ্ক কৰিব যাতে তলতত নালাগে বা সাইডৰ বিলাকত নালাগে আৰু মাজত ব্ল্যাঙ্ক নাথাকে তেনেকুৱাকৈ লিখিব তেনেকুৱাকৈ 100টা কোৱেশ্চনৰ এনসাৰ ফিলআপ কৰিব লাগিব ইয়াৰ পিছত শেষত থাকিব সিগনেচাৰ অফ ইনভিজিলেটৰ ইয়াতে ইনভিজিলেটৰে সিগনেচাৰ কৰিব আৰু এইফালে আপোনাৰ সিগনেচাৰটো থাকিব তো এইখিনি ইনভিজিলেটৰৰ ফ্ৰন্টত কৰিব লাগিব এনেকুৱাকৈ আপোনালোকে এক্সামটো দিব সকলোকে শুভেচ্ছা থাকিলে আৰু ভালদৰে প্ৰিপাৰেচন কৰক ধন্যবাদ